but you know I never will. No, so I choke you down just like a pill. Hello friends, welcome back to our channel. So aji moi bortoman asu Gualpara. So agor video sai sai gom pai to Gualpara mane bahut thuniya mane parapara ta bahut thuniya mandir eta ase mane kibo mandir eta ase নন্দেশ্বর পীঠ বুলি কয় নামটো মানে শিৱৰ বহুত মন্দিৰ এটা মানে শাওন ভাদ মাহত মানে বহুত বেছি মানুহ ইয়াতে ভিৰ হৈ যায় মানে আহি কিনে তো বৰ্তমান বেছি মানুহ নাই বাৰু এইটো অফ চিজন কাৰণে বেছি মানুহ নাই তো ব'লক ভিতৰলৈ যাওঁ দেখাওঁ একদম পাহাৰৰ ওপৰত আছে মন্দিৰটো মজা লাগিব চাওক ব'লক এয়া মানে চাওক আহি কিনে দেখাব শ্ৰী শ্ৰী নন্দেশ্বৰ পীঠ বুলি গেটখন তো দুফালে দুটা নন্দী ভিংগি আছে তো বহুত ধুনীয়া লাগে ইয়াতে আৰম্ভণিটো ইমান ধুনীয়া তো ভিতৰত চাগে বহুত বেছি ধুনীয়া হ'ব তো ইয়া নদীৰ ওচৰতে এই নদীটো ওচৰতে আছে নদীৰ নামটো কি বাৰু নাজানো মই কিন্তু চিনেৰীটো বহুত ধুনীয়া বহুত বেছি ধুনীয়া তো ইয়াৰ আহি কিনে এই দুই নম্বৰ গেটখন পালোঁ তো ইয়াতে চেণ্ডেল এনেডাল থ'ব লাগিব বাৰু চেণ্ডেল নাথলে ভিতৰত যাওঁ নালাগে আৰু তাৰপিছত এতিয়া হাত ভৰিখিনি অলপ ধুই লওঁ বাৰু ওচৰত টেপ চেপ পোৱা নাই নদীতে ধুই লওঁ সেইকাৰণে নদীৰ যিহেতু খাত এইটো চাগে ধুবৰ কাৰণে আছে তো ভৰিৰে ধুই লওঁ তাৰপিছত ওপৰলৈ যাম এতিয়া মানে জাষ্ট বানপানী হৈ গ'ল ন সেইকাৰণে অলপমান নদীৰ পানীটো অলপ লেতেৰা হৈছে একো কথা নাই বাৰু জাষ্ট ভৰিখন ধুই গ'লেই হ'ল নদীৰ পানী সদায় পবিত্ৰ বুলি কয় আৰু একো নাই তাৰপিছত ভৰি ধু এতিয়া ব'লক ওপৰলৈ যাওঁ একদম মণিটো গোটাই দেখাই আছোঁ বাৰু তো সেয়াই হ'ল দুই নম্বৰখন গেট ওম শিৱাই নমঃ তো ব'লক এতিয়া ওপৰলৈ যাওঁ আৰু মনে কৰিলোঁ এয়া চব ওচৰত এইবিলাক যে ছাইডত মন্দিৰবিলাক আছে এইবিলাক মানে মই জনামতে মানে কি এইবিলাক মানে মানুহে দান কৰিছে মানে কি এনেকুৱা মানে আমি যি মানে কিবা এটা বস্তু যে এনেকৈ ভগৱানৰ ওচৰত যে সওঁ বুলি কওঁ যে আমি মানে এনেকৈ কওঁ যে মই এইটো বস্তু দিম এইটো দান কৰিম সেনেকৈ তাৰমানে মানে মই জনামতে আৰু এই ওচৰৰবিলাক মন্দিৰবিলাক এনেকৈ মানুহে দান কৰিছে তাৰপিছত এয়া চাওক নতুনকৈ এইবিলাক চিৰি তিৰি বনাইছে মানে সেইকাৰণে চাগে এতিয়া মানুহ নাই বৰ্তমান যিবিলাক যিহেতু এটা কাম চলি আছে ইয়াতে মানে প্ৰচেছিং হৈ আছে মানে মন্দিৰটোৰ তো যেতিয়া শাওনৰ মাহ পৰিব তেতিয়া মানে ইয়াতে মানুহে মানুহ হৈ যাব তাৰমানে গোটেই কমপ্লিট হৈ যাব এইবিলাক কাম তাত কি মজা লাগিব এইটো এটা মন্দিৰ গোপাল এইটো গোপালৰ মন্দিৰ এইটো কি মই ভালদৰে নাজানো মানে চাগে ভগৱানৰে কিবা চাগে ৰূপ চাগে আৰু দেখিছে একদম ঘামি গৈছে কিমান ওপৰত উঠিলে আৰু ওপৰত যাব আছে মানে এইটো দুই নম্বৰ গেটখন তাৰ পৰা ওপৰত যাব লাগিব আৰু মানে গৈ আছোঁ আৰু ওপৰত এতিয়া আপোনালোকক কৈছিলোঁ ন আগৰ ভিডিঅ'টোত যে মই একদম গোৱালপাৰা ভাল ভাল কেইটামান জেগা দেখাম ন তো এয়া ষ্টাৰ্ট হৈ গ'ল দেখাবৰ কাৰণে ব'লক তাৰপিছত আকৌ এইটো এটা মন্দিৰ ওচৰত এনেকৈ প্ৰায় মানে আপোনালোকৰ মানে চাৰি পাঁচটা মানে এনেকৈ ছাইডত মন্দিৰ আছে মানে ওচৰে ওচৰে এনেকৈ এইবিলাক কাঠাৰ ইয়াত পৰি আছে যিটো গাজা চাজা থাকিব পাৰে ইয়াত অলপ সাৱধানে খোজকাঢ়িব লাগিব তো মানে এইটো এটা কাহলি এটা ভগৱানৰ চাগে অৱতাৰ চাগে এইটো মই ভালদৰে নাজানো আপোনালোকে বেয়া নাপাব এতিয়া আৰু বেছি দূৰ নাই আৰু জাষ্ট অলপ উঠিলে আৰু পাই যাম মানে মন্দিৰটো এতিয়া কথাটো হ'ল কি মন্দিৰ খোলা আছে নাই সেইটো বাৰু নাজানো এতিয়া মানে যিহেতু কাম কৰিছোঁ মন্দিৰৰ তো খোলা নাথাকিব পাৰে মানে বলকচোন হ'লেও ট্ৰাই এটা কৰোঁ যদি যাব পাৰোঁ কিবাকৈ যাওঁ মানে মন্দিৰটো মানে বহুত মাহাত্য মন্দিৰ বুলি হয়তো আৰু শিৱলিংগৰে নিজে ফুটি বোলাব বুলি কয় তাৰমানে তো আপোনালোকে চাব পাৰিছে এই ক'ৰ পৰা আহিছোঁ একদম এই তলৰ পৰা বহুত ওখৰ উঠিব লাগে তাৰমানে ভাগৰ লাগি গ'ল আৰু এইবিলাক মানে চিৰিবিলাক মানে মই আগতে হওঁতে মানে এবাৰ বহুত বেছি মানে বেয়া আছিল মানে চিৰি এনেকুৱা নাছিল আৰু উঠিবৰ কাৰণে বহুত দিগদাৰ বৰষুণ বতৰতো মানে বেছি দিগদাৰ হৈ যায় সেইকাৰণে এতিয়া ৰিচেণ্টলি এইখিনি বনালে মাত্ৰ এতিয়াতো ধুনীয়া হৈছে আৰু আহিবৰ কাৰণে একদম পাৰফেক্ট বনোৱা হোৱা নাই মানে কিবাকিবি কাম বাকী আছে আৰু জাষ্ট অলপ অলপ বনোৱা হ'ল তো এতিয়া অলপ ভিতৰত যাওঁ চাগে বন্ধই কৰাই আছে নাজানো ভিতৰলৈ যাইছে অলপমান আগুৱাই এতিয়া মানে গেটত তল লগা আছে মানে চববিলাক কাম চাম কৰিছে ন মন্দিৰৰ আৰু এইটো অলপ অফ চিজনো মানে এইখিনি সময়ত মানুহে নাহেও তাৰ কাৰণে শাওনৰ মাহত মানে খুলিলে বহুত বেছি মানুহ হৈ যায় তাৰমানে ইয়াতে তো ইয়াৰ বাহিৰৰ পৰা অলপমান দেখাব চেষ্টা কৰিছোঁ মন্দিৰটো বহুত পুৰণা মন্দিৰ আচলতে এইটো মই বহুত আগতে দেখিছিলোঁ মানে কেইবছৰমান আগতে আহোঁতে ইয়াতে আছিলে সেই জাষ্ট অলপমান বস্তু অলপ ভাল কৰিছে অলপ আৰু এই মন্দিৰটোৰ ভিতৰত যিটো মানে শিৱলিংগ সেইটো মানে নিজেই মানে ফুটি ওলাইছে মানে এইটো মানে বহুত বেছি মহত্বপূৰ্ণ মানে এইটো আৰু মানে ইয়াতে যেতিয়া প্ৰথম দিনা পৰাই মানে পূজা আৰম্ভ ইয়াততো মানুহৰ ভিৰ একদম বহুত হৈ যায় ইয়াতে মানে যেতিয়া এতিয়া বাৰু উপায় নাই আৰু চাব নোৱাৰি মানে মানে এতিয়া মানে তলা লগোৱা আছে মন্দিৰতো ভিতৰত যাব নোৱাৰোঁ শাওনৰ এক তাৰিখে তো এতিয়া ক'ত থাকিম নাথাকিম শাওনৰ মাহলৈকে তো পিছত বাৰু আহিলে আৰু ভিতৰত যাই দেখাম এটা এটা মজা বস্তুৰে দেখাইছোঁ এক মিনিট ৰূপ একদম মোৰ নিজৰে কিবা এটা ভাল লাগিছে এনেকুৱা এটা বস্তু দেখি আছোঁ মই সেইটো আপোনালোকক দেখাম মই এক মিনিট ৰূপ এয়া হ'ল মন্দিৰটো তাৰপিছত মন্দিৰটোৰ এইফালে চাওক এটা ধুনীয়া চিনাৰী সেইটো নদীটো সেইটো একদম ওচৰতে নদীটো তাৰপিছত সেইফালে এখন ফৰেষ্ট টাইপ মানে ইয়াতে গেছ চেছ কাটি বনাই দিয়ে আৰু তাতে তাত সেইফালে কেমেৰাত কেপচাৰ কৰিছেনে নাজানো
এখন বহুত ডাঙৰ পাহাৰ এখন আছে মানে পাহাৰখনৰ ওচৰত আৰু ফৰেষ্ট মানে একদম নেচাৰেল জেগা গোৱালপাৰাখন মানে কৈছোঁ একদম বেষ্ট ডিষ্ট্ৰিক্ট বুলি ক'ব লাগিব মানে নেচাৰেলেদি মানে কি ক'ম আৰু বহুত বেছি ধুনীয়া মানে ৰাস্তা ঘাটেৰে চাব নাই আপোনালোকে নেচাৰেলেদি চাব মানে বহুত চাব লগা বহুত বস্তুৱেই আছে মানে ইয়াত আহক আপোনালোকেও গোৱালপাৰা ডিষ্ট্ৰিক্টত আহক পূৰা ঘূৰক শ্ৰী শ্ৰী পাহাৰো আছে তাতো যাম চাগে আমি তো আজিকালি ভিতৰত যাব পাৰোঁ তো এয়া চাওক নাজাৰা চাওক একদম মন খোজ হৈ গ'ল দেই ইয়াতকৈ আৰু কি লাগে আৰু ইয়াৰে মানে মোৰ এইটো বস্তুৱে ভাল লাগে যে মানে কি ইমান ধুনীয়া পৰিৱেশ ন এইবিলাক মানে মানুহে ইয়াতে ধ্বংস নকৰে বিনষ্ট নকৰে মানে বহুত বেছি এইকাৰণে ভাল লাগে মোৰ এইফালে চাওক কি ধুনীয়া পৰিৱেশ আপোনালোকে বাহিৰত মানে যোৱাৰ নিচিনা অনুভৱ লাগে যেন অসমৰ বাহিৰত ক'ৰবাত মেঘালয় চেঘালত ঘূৰিছে এনেকুৱা লাগিব মানে ইমান ধুনীয়া লাগে পাহাৰ চাহাৰ গছ গছনি মানে আৰু কি ক'ম ইয়াৰ মানে বাহিৰৰ পৰিৱেশটো চাই ইমান ধুনীয়া পৰিষ্কাৰ মানে ইমান ধুনীয়া লাগে মানে পৰিষ্কাৰ ক'তো এটা মানে লেতেৰা কোনো বস্তু নাই তো চাওক কি মজা লাগে ন মানে আমি মানে এনেকৈ কিবা মন্দিৰ চন্দিৰ চাবলৈ আনাইছিলোঁ কিবা কাম এটা আহিছিলোঁ তো বায়ে ক'লে যে পাহাৰত যাব তাত ধুনীয়া মন্দিৰ এটা আছে তো থেংক ইউ বাক থেংক ইউ ক'লোঁ মই মনৰ পৰা মানে কি আৰু ইমান ধুনীয়া জেগা এটাক লৈ আহিলে আৰু মই যিটো চালোঁ আপোনালোককো দেখালোঁ তো সেয়া আছিল ভিডিঅ'টো আজি ভাল লাগিলে পৰা লাইক কৰিব শ্বেয়াৰ কৰিব দুয়োটা ভিডিঅ' অলপমান অলপ লাইক চাই কম আহিছে আৰু যোনে যোনে ভিডিঅ'টো নতুনকৈ চাবলৈ আৰম্ভ কৰিছে এতিয়া ছাবস্ক্ৰাইব কৰিব তো থেংক ইউ বাই বাই